আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাত উজলিবলৈ সক্ষম হ'ল মংগলদৈ এগৰাকী মহিলা। কবিতা দেৱী নামৰ সেইগৰাকী মহিলাই ডুবাইত অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় ক্ৰীড়া প্ৰতিযোগিতাৰ দৌৰ প্ৰতিযোগিতাত দুটাকৈ সোণৰ পদক আজৰি আনিবলৈ সক্ষম হ'ল। আমি তেওঁৰ লগত কথা পাতিবলৈ চেষ্টা কৰিম। প্ৰথমতে আপোনাক অভিনন্দন জনাইছোঁ, শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আচলতে ঘৰৰ পৰা এখন এগৰাকী বোৱাৰীৰ পৰা ডুবাইলৈকে যাত্ৰা, সবিশেষ আপোনাৰ জানিব বিচাৰিছোঁ। মই আচলতে সৰুৰ পৰাই খেলি ভাল পাওঁ, একদম স্কুল লেভেলৰ পৰাই মই খেলিছিলোঁ। দৌৰ প্ৰতিযোগিতাটো বিশেষকৈ মোৰ বহুত প্ৰিয় আছিলে, গতিকে মই খেলি আহিছিলোঁ, স্কুল লেভেলত খেলিলোঁ। তাতেও মোৰ মা দেউতাহঁতে সহযোগ কৰিছিলে, বিভিন্ন ধৰণৰ হেৰিবিলাকত গৈছিলোঁ আৰু, কেতিয়াবা প্ৰতিযোগিতাবিলাক হ'লে আৰু স্কুলত যিবিলাক হয় সেইবিলাকত অংশগ্ৰহণ কৰিছিলোঁ, আৰু কেতিয়াবা এনেকুৱাকৈ হ'লে বাহিৰতো আমাক যাব দিছিলে, মা দেউতাহঁতে খেলিবলৈ সহায় সুবিধা কৰিছিলে, যাব মানা কৰা নাছিলে, গৈছিলোঁ। তাৰপিছত কলেজ লেভেল পালোঁ, কলেজতো খেলিলোঁ। তাৰপিছত কলেজ পঢ়ি থাকোঁতে মই অলপ সোনকালে বিয়া হ'লোঁ, গতিকে মাজতে মোৰ খেলাৰ লাইফটো স্থগিত হৈ ৰ'ল। ৰোৱাত মই এনেকৈ বাচ্চা ডাঙৰ হ'ল, বা ল'ৰা ছোৱালী ল'ৰা ডাঙৰ হ'ল, দুটাকৈ ল'ৰা আছে মোৰ। ডাঙৰ হ'ল হোৱাৰ পিছত মই যেতিয়া অলপ ফ্ৰী অনুভৱ কৰিলোঁ, 2011ত অসমত মানে অসম মাষ্টাৰ এথলেটিকে ইয়াতে ডিষ্ট্ৰিক্ট মিট পাতিছিলে, চব ডিষ্ট্ৰিক্ট আহি ইয়াতে মিট হৈছিলে। তেতিয়া দেখিলোঁ মানে চবেই খেলি আছে, মোৰ বয়সৰবিলাকেও খেলিব পাৰে। তাৰপিছত গম পাই ময়ো গ'লোঁ, মই ভাগ ল'লোঁ, খেলিলোঁ। তাৰপিছৰ পৰা আৰম্ভ হৈছে মোৰ খেলাৰ মানে জাৰ্ণিটো, এনেকৈ হোৱাৰ পিছত খেলাৰ জাৰ্ণিটো তেনেকৈ আৰম্ভ হৈছে। মোৰ হাজবেণ্ডেও মোক বহুত সহায় সহযোগিতা কৰিছে, যাব দিছে, কোনোদিনে মানা কৰা নাই। মোৰ ল'ৰা দুটাইও মোক খেলাৰ দিশত সদায় মানা কৰা নাই, মানে সদায় যাব দিছে, বৰঞ্চ মোৰ মা দেউতাও আহি মোৰ বাচ্চা আৰক্ষীও সহায় কৰি দিছে মই খেলিব যাওঁতে। সেনেকৈ ডিষ্ট্ৰিক্ট লেভেল যিমান খেল আছিলে সেনেকৈ গৈ থাকোঁ, বছৰত মাষ্টাৰ এথলেটিকৰ পৰা হয়, বিভিন্ন ডিষ্ট্ৰিক্টত হয়, গতিকে সেইবিলাকত গৈ থাকোঁ। আৰু তাৰপিছত নেশ্যনেলবিলাকো গৈছোঁ মই, আচলতে নেশ্যনেল খেল মই প্ৰথম বেংগলোৰ গৈছোঁ, তাৰপিছত হায়দৰাবাদ গৈছোঁ, তাৰপিছত গোৱাত মই ছিলেকশ্যন পাইছিলোঁ, কিন্তু মোৰ কিবা স্কিন প্ৰব্লেম হ'ল, যাব নোৱাৰিলোঁ। তাৰপিছত আকৌ মণিপুৰ গ'লোঁ, দৌৰ চবতে মই 100 মিটাৰ 200 মিটাৰতে অংশগ্ৰহণ, আৰু ৰিলে ৰেচত প্ৰাইজ পাই আহোঁ। ৰিলেটো ভাল প্ৰাইজ, প্ৰত্যেকবাৰতে অংশগ্ৰহণ কৰোঁ, প্ৰত্যেকবাৰেই প্ৰাইজ পাওঁ। তাৰপিছত আৰু এনেকৈ গৈ গৈ মই ইণ্টাৰনেশ্যনেল যোৱাৰ মই প্ৰত্যেকবাৰেই ছিলেকশ্যন পাওঁ, কিন্তু মোৰ যোৱা নহয়, কোনোবাৰে যোৱা নহয়, কিবাকিবি মানে অসুবিধাত ল'ৰা পঢ়ি থাকে, গতিকে পৰীক্ষাৰ হেৰি হয়, গতিকে ইণ্টাৰনেশ্যনেল অলপ মানে নিজে খৰচা কৰি যাব লাগে, যিহেতু আমি গভমেণ্টৰ পৰা একো সেনেকুৱা সহযোগিতা নাপাওঁ, গতিকে অলপ সেইটো ফাইনেন্সিয়েল প্ৰব্লেমো হয়, গতিকে সেইকাৰণে যোৱা হোৱা নাছিল। এইবাৰ ডুবাইত হোৱা যিখন SBKFA যিখন 8 নাম্বাৰ ইণ্টাৰনেশ্যনেল গেম পাতিলে, তাতে মই যোৱাৰ ছিলেকশ্যনটো পালোঁ, পাই মই তাতেই যোৱাৰ ইচ্ছা প্ৰকাশ কৰিলোঁ। আৰু তাতে 9খন দেশে অংশগ্ৰহণ কৰিছে, ডুবাই আছে, মালদ্বীপ আছে, কেনিয়া আছে, পাকিস্তান আছে, শ্ৰীলংকা আছে, ইণ্ডিয়া আছে, নেপাল আছে, আৰু মানে ইমান ভালকৈ বাৰু মনত নাই। আপুনি কি কি কিহত কিহত অংশগ্ৰহণ কৰিছিল? মই 100 মিটাৰ 200 মিটাৰ, আৰু মই সেয়া আচলতে গ'ল্ড মেডেল পাইছোঁ। আৰু মই এনেকুৱা লাগিছে বিদেশত গৈ, মংগলদৈৰ পৰা গৈ বিদেশ, তাতে সোণৰ পদক আচলতে সেইটো মোৰ কাৰণে এটা, মই ভবা নাছিলোঁ ইয়াৰ পৰা যাওঁতে মই গ'ল্ড মেডেল পাম, কিন্তু কিবা এটা বিশ্বাস আছিল। মই ইয়াতে ৰাস্তাতে প্ৰেক্টিছ কৰিছিলোঁ, একচুৱেলি মই মংগলদৈ কিন্তু ফিল্ড খেলাৰ মই কোনোদিন এখন ভাল ফিল্ড ইয়াতে ল'ৰা ছোৱালীবিলাকে প্ৰেক্টিছ কৰিবলৈ পোৱা দেখা নাই, কাৰণ হয়তো ফুটবল মেটচ হৈ থাকিব, ক্ৰিকেট মেটচ হৈ মানে দৌৰ বা এথলেটিকৰ কাৰণে ইমান ইণ্টাৰেষ্ট দিয়া মই ইয়াত দেখা নাই, বা এনেকুৱা ক্ৰীড়া অফিচৰ পৰাও মই সেনেকুৱা এতিয়ালৈকে দেখা নাই যে ভাল ক্ষেত্ৰত কিছু পিছ পৰি আছে মংগলদৈ ষ্টেডিয়ামৰ বা এখন অভ্যাস কৰা কোনো এখন ঠাই নাই নাই, গতিকে সেই গতিকে মই ৰাস্তাতে প্ৰেক্টিছ কৰোঁ, মানুহবিলাকে চাই হাঁহে, কিন্তু মই দৌৰোঁ। মই মানে 40 বছৰীয়া এগৰাকীয়ে দৌৰি আছে, এই বহে বহি মানে নিজে মুখেৰেই মই নিজৰ ষ্টাৰ্টিং লওঁ, এনেকৈ ষ্টাৰ্টিং লৈ মই দৌৰোঁ।
হয়তো কোনোবাই চাই হাঁহিছে, কোনোবাই হয়তো মোক মানে উৎসাহ দিছে, তাতে আছে উৎসাহ দিয়া মানুহ আছে, ৰাস্তাতে ভাল হৈছে, গৈ আহক, প্ৰাইজ পালে ভাল লাগিব, এনেকৈ কোৱা মানুহো মই পাইছোঁ। মই চাৰিটাতে ওলাওঁ, আচলতে চাৰিটাতে এইকাৰণেই ওলাওঁ যাতে ৰাস্তাত মানুহ কম থাকে, সেইখিনি সময়ত অভ্যাস কৰিব পাৰোঁ। কিন্তু মই অভিনন্দন জ্ঞাপন কৰিছোঁ, শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু কৈছোঁৱেই আচলতে মংগলদৈৰ পৰা গৈ ডুবাইত আন্তঃৰাষ্ট্ৰীয় যি ক্ৰীড়া প্ৰতিযোগিতাত সোণৰ পদক আজৰি আনিবলৈ সক্ষম হৈছে এগৰাকী 45 বছৰীয়া মহিলাই স্বামী আছে, কেনেকুৱা অনুভৱ? খুবেই ভাল লাগিছে আৰু আচলতে তেখেতৰ যিটো জাৰ্ণি, এই জাৰ্ণিটোত মোৰ ফালৰ পৰা মই যিমান ব্যস্ততাৰ মাজত হ'লেও মই তেখেতক আগবঢ়াই দিছোঁ, মোৰ ফালৰ পৰা যিখিনি মানে পচিবল হয় সেইখিনি মই তেখেতক হেল্প কৰিছোঁ, ফাইনেন্সিয়েল হওক বাকী যিকোনো ছাইডত মই তেখেতক হেল্প কৰিছোঁ। গতিকে সেইটো মোৰ কাৰণে সৌভাগ্যৰ, বিয়াৰ অন্তত 25 বছৰ পিছত হ'লেও তেওঁ ইণ্টাৰনেশ্যনেল এটা হেৰিত গৈ সোণৰ পদক অৰ্জন কৰিব পাৰিছে, সেইটো তাতকৈ আৰু কি লাগে এজন হাজবেণ্ডৰ কাৰণে। জনাইছোঁ আৰু পুনৰবাৰ অভিনন্দন জনাইছোঁ, শুভেচ্ছা জ্ঞাপন কৰিছোঁ পৰিয়ালবৰ্গক আৰু কৈছোঁ যিহেতু 45 বছৰীয়া এগৰাকী মহিলাই ডুবাইত গৈ সোণৰ পদক আজৰি আনিবলৈ সক্ষম হৈছে, লগতে মংগলদৈৰ কাৰণে গৌৰৱ কঢ়িয়াই আনিছে এগৰাকী কবিতা দেৱীয়ে।